গৈছোঁ কথাখিনি বুজ ল'বৰ কাৰণে। কিন্তু তাত আমি এটা কথা বুজ লোৱাৰ সময়ত এটা কথা তেওঁ কৈছে যে তেওঁৰ ওচৰত কোনো ধৰণৰ তথ্য নাই। আচলতে চপৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত যোনখন মোহন গাঁৱৰ যিগৰাকী ৱাৰ্ডৰ সদস্যগৰাকী তেওঁ আচলতে এই দুখীয়া শ্ৰেণীৰ মানুহসকলৰ যি ঘৰ আহিছে সেই ঘৰখিনি তেওঁ কাটিবতে অধিকাৰ ক'ত পায়। তাৰ লগত চপৰা গাঁও পঞ্চায়তৰ যিগৰাকী সচিব আছে, সচিব আৰু সভাপতিগৰাকী সম্পূৰ্ণভাৱে তেওঁলোকৰ নিজৰ পচন্দৰ ব্যক্তিক তেওঁলোকে সেই ঘৰখিনি দিবলৈ কাৰণে তেওঁলোকে চেষ্টা চলাই আছে। কিন্তু তেওঁলোকৰ যিখন তালিকা আছে সেই তালিকাখন কিন্তু আজি তাৰিখত তেওঁ ৰাজহুৱা কৰি দিব পৰা নাই। আমাৰ প্ৰশ্ন, আমি সেইকাৰণে আমি এই জিলা উপায়ুক্ত মহোদয় এখন স্মাৰকপত্ৰ দিছোঁ যে সম্পূৰ্ণ চপৰাই গাঁও পঞ্চায়তৰ অধীনত থকা 10টা ৱাৰ্ডৰ সম্পূৰ্ণভাৱে বৃহৎ কেলেংকাৰী হৈ আছে, বৃহৎ এই ঘৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বৃহৎ কেলেংকাৰী। সেই কেলেংকাৰীখনৰ লগত কোন কোন ব্যক্তি খণ্ড উন্নয়ন বিষয়াগৰাকী জড়িত আছে আৰু চপৰাই গাঁও পঞ্চায়তৰ সভাপতি আৰু সচিবগৰাকী আৰু ৱাৰ্ডৰ সদস্যগৰাকী তেওঁলোক সকলোখিনি জড়িত হৈ থকাৰ কাৰণে আমি এখন উপায়ুক্ত মহোদয় এখন স্মাৰকপত্ৰ দিছোঁ যে এই 15 দিনৰ ভিতৰত তেওঁলোকক বিহিত ব্যৱস্থা ল'বৰ কাৰণে এখন স্মাৰকপত্ৰ দিছোঁ। আৰু যদি জিলা উপায়ুক্ত মহোদয়ে সেই বিহিত ব্যৱস্থাটো গ্ৰহণ নকৰে কিন্তু আমি অন্যথা আমি চপৰা আঞ্চলিক ছাত্ৰ সন্থা আমি গণতান্ত্ৰিকভাৱে আন্দোলন কাৰ্যসূচী ল'বলৈ কাৰণে বাধ্য হ'ম। আমাৰ যিখিনি PMI ঘৰ আহিছিলে ঘৰ সংক্ৰান্তত বাইদেউ ওচৰলৈ আগতো আহিছিলোঁ আৰু আজিও আহিলোঁ। আহি পিনি বাইদেউ সুধিলোঁ, বাইদেউ PMI ঘৰ যে মানে কি ID নাম্বাৰ থকা ঘৰবিলাকৰ নাম কেলৈ কাটিলোঁ বোলে বাইদেউ সুধিবলৈ আহিছিলোঁ। বাইদেউ কৈছে এইটো বোলে হেৰিয়া জনাবা অভয়পুৰ পঞ্চায়তে ছেক্ৰেটেৰী প্ৰেচিডেণ্ট ৱাৰ্ড মেম্বাৰ জানে বুলি ক'লে। তাৰপৰা আকৌ গ'লোঁ আমি অভয়পুৰ পৰা আকৌ চপৰাই পঞ্চায়তলৈ, মানে কি হ'ল এই আমাৰ প্ৰেচিডেণ্ট ৱাৰ্ড মেম্বাৰক লগ কৰিবলৈ গ'লোঁ। তাৰ লগালগ ক'লে কি প্ৰেচিডেণ্টে নাই বোলে এখন আমি নাই কটা বোলে সেইটো বলকে কৈছে। আকৌ বলকলৈ আহিলোঁ আমি একেদিনা শনিবাৰ দিনটো যে 3-4 বাৰ অহা যোৱা কৈ কৈ আমি ভাগৰি গ'লোঁ। তাৰপৰা লাষ্টত উপায় নাই কি কৰিম, ইফালে তেওঁৰ ওচৰলৈ যাওঁ এওঁ ওচৰলৈ যাওঁ, লাষ্টত আমি মানে কি হ'ল বাধ্যত মানে কি হ'ল সাংবাদিকক জনাবলৈকে এইটো কাৰণে হ'ল তেওঁলোকে যাতে অমায়ি কৰিছে কথাবিলাক গুৰুত্ব দিয়া নাই। আমি মানে কি হ'ল দুখীয়া মানুহে বঞ্চিত কিয় পাব লাগে, কিন্তু কিছুমান মানুহৰ ঘৰত ট্ৰেক্টৰ 2খন আছে, কিছুমান ঘৰ সম্পূৰ্ণ বনাই থোৱা আছে, বনাই থোৱা পৰ্যন্তও তেওঁলোকে পাই আছে। জব কাৰ্ডত হেমাহি কৰে আমাৰ পঞ্চায়তত আৰু আমি 10টা বজালৈকে আমি 10টা 11টা বজালৈকে অফিচত কোনো মানুহ নাহে। আমাৰ চপৰাই পঞ্চায়তত তেওঁ প্ৰেচিডেণ্ট টুনিয়াম দাস আৰু মেম্বাৰ মানে কি হ'ল ভানুমতি কৰ, তেওঁ মানে কি হ'ল আমাৰ এই দুনীতিৰ লগতে জড়িত আছে। IY ঘৰ PMI ঘৰ নাম তেওঁৱে কাটিছে, এতিয়া নাই কটা বুলি কৈছে। ইয়ালৈ আকৌ মানে কি হ'ল নিপল ছেক্ৰেটেৰী তেওঁ আছে জড়িত। তাৰপিছত এইটো এই নেপাবলগীয়া মানুহৰ ঘৰ পাইছে নাই পোৱা, মানে কোনোবা ঘৰ মানে আগত বনাই ক্লিয়াৰ সেইটো হ'ল, ক্লিয়াৰ হ'ল আকৌ লগালগ আৰু এটা পাইছে সেইটোও বনাইছে। আকৌ মানে আৰু এটা কি হৈছে জব কাৰ্ডৰ ক্ষেত্ৰতো কৈছে তেওঁলোকে মানে মৰা মানুহৰ নামত জব কাৰ্ড আছে কিন্তু একাউণ্টটো বেলেগৰ, তেনেকুৱা মানে কিছুমানে খাই আছে। আকৌ মানে ৱাৰ্ড মেম্বাৰে বোলে জব কাৰ্ডৰ পইচা নাখায় বুলি কয় কিন্তু জব কাৰ্ডৰ পইচা ঘৰতে মানে কি দেউতাকৰ মাকৰ নামতো খায়, তেওঁ নিজেও খায়। কংগ্ৰেছৰ অধিকাৰ আছিলে, সেই অধিকাৰখিনিৰ পৰা আমি বঞ্চিত কৰি পেলাই BJP নতুন চৰকাৰ এখন গঠন কৰিলোঁ। বহুত কষ্ট কৰি কৰিছিলোঁ বাৰু। তাৰপৰা এতিয়া আমিবিলাকে কি খেতিয়ক মানুহ, আমিবিলাকে খেতি বাতি কৰি আমি এইবিলাকৰ ৰাজনীতিত আমি নোসোমাওঁ। তাৰপিছত এতিয়া গম পাইছোঁ যে কংগ্ৰেছৰ বীজ মোহন গাঁও চফ্ৰাই পঞ্চায়তৰ আণ্ডাৰত মোহন গাঁও যিখনত কংগ্ৰেছৰ ৱাৰ্ড মেম্বাৰে BJPৰ যিমান ডাঙৰ ডাঙৰ মুৰিয়া আছে বিষয়ববী আছে তেওঁলোকে আপোনাৰ মানে মিলি আছে নে কি, কংগ্ৰেছ আৰু BJP মিলি আছে নে কি একেলগত ইমান ডাঙৰ দুৰ্নীতি হৈছে। আজি চৰকাৰে আজি মোহন গাঁওখনত আজি ট্ৰিবল দিছে, এটা ট্ৰিবলৰ কমেও 10টামান ট্ৰিবল বুলিলে এটা ট্ৰিবলতো পানী নোলায়। ৱাৰ্ড মেম্বাৰ ঘৰৰ আগফালৰ ট্ৰিবল এটাত চুৰ হৈ গ'ল, মানে এনেকুৱা এটা ট্ৰিবলতো কোনোবাই তদন্ত কৰিলেও কৰিব পাৰে। মই সেইকাৰণে ক'ম BJP মানুহ মানে আমাৰ বিধায়ক মহোদয়কেই ক'ব বিচাৰোঁ মই, অকণমান মানে চকু বা অকণমান ধুনীয়াকৈ অকণ চকু ফুৰাই বা সেইবুলিয়ে মই এটা মানে ৰিকুৱেষ্ট